এই মুহূৰ্তত এটা বিশেষ দৃশ্য দেখুৱাব বিচাৰিছো। দৃশ্যটো হৈছে পানীত এতিয়া মাছৰ উজান উঠিছে আৰু মাছ মাৰিছে এজন প্ৰাক্তন মন্ত্ৰীয়ে। এই মুহূৰ্তত সেই দৃশ্যাংশ দেখুৱাব বিচাৰিছো। পিন্ধনত ফুল শ্লীভ বগা চাৰ্ট, কাঢ়া ইস্তিমৰা পেণ্ট, এনেদৰে এতিয়া বানপানীৰ মাজত জাল মাৰিছে প্ৰাক্তন মন্ত্ৰীয়ে। এনে ৰূপতে অগপৰ জ্যেষ্ঠ নেতা ফণী ফুকন চৌধুৰীক দেখিবলৈ পোৱা গৈছে। অভয়াপুৰীৰ চৌতাকিত বান পৰিস্থিতিৰ বুজ ল'বলৈ গৈছিল চৌধুৰী। বান পৰিদৰ্শনৰ মাজতে হাতত জাল তুলি ললে তেওঁ আৰু প্ৰাক্তন মন্ত্ৰীয়ে জাল মাৰিছে কাষত মোবাইল লৈ একাংশৰ ভিৰ। সেই এক্সক্লুচিভ দৃশ্যাংশ দেখুৱাইছো। পিন্ধনত ফুল শ্লীভ বগা চাৰ্ট আৰু কাঢ়া ইস্তিমৰা পেণ্ট পিন্ধি এনেদৰে এতিয়া বানপানীৰ মাজত জাল মাৰিছে এজন প্ৰাক্তন মন্ত্ৰীয়ে। এনে ৰূপতে দেখিবলৈ পোৱা গ'ল অগপৰ জ্যেষ্ঠ নেতা ফণী ভূষণ চৌধুৰীক। অভয়াপুৰীৰ চৌতাকিত বান পৰিস্থিতিৰ বুজ ল'বলৈ গৈছিল অগপৰ জ্যেষ্ঠ নেতাজন আৰু বান পৰিদৰ্শনৰ মাজতেই হাতত জাল তুলি ললে ফণী ভূষণ চৌধুৰীয়ে। প্ৰাক্তন মন্ত্ৰীজনে জাল মাৰিছে আৰু কাষত মোবাইল লৈ একাংশৰ ভিৰ। ফণী ভূষণ চৌধুৰীয়ে জাল মাৰিলে ঠিকেই, কিন্তু মাছ উঠিল নে নাই সেই কথাহে এই পৰ্যন্ত জানিব পৰা নগ'ল। বান পৰিস্থিতিৰ বুজ ল'বলৈ গৈ মাছ মৰা কাৰ্য এতিয়া চৰ্চা লাভ কৰিছে সমষ্টিটোত। সেই দৃশ্যাংশ পুনৰ দেখুৱাইছো। এনেদৰে এতিয়া প্ৰাক্তন মন্ত্ৰীয়ে ফুল শ্লীভ বগা চাৰ্ট আৰু কাঢ়া ইস্তিমৰা পেণ্ট পিন্ধি বানৰ মাজত জাল মাৰিছে আৰু একাংশই হাতত মোবাইল লৈ ভিৰ কৰিছে মন্ত্ৰীৰ কাষত। ফণী ভূষণ চৌধুৰীয়ে মাছ মাৰিলে ঠিকেই, কিন্তু মাছ উঠিল নে নাই সেয়াহে জানিব পৰা নগ'ল। বান পৰিস্থিতিৰ বুজ ল'বলৈ গৈ এনেদৰে মাছ মৰা কাৰ্য এতিয়া চৰ্চিত সমষ্টিটোত। পাথৰ থাকিলেতো জালহে ভাঙিব পাৰিব, মোৰ কি হ'ব? পাথর লাগিল নামিবি তো, নামিবি তো, নাম নাম নাম। টেঙা মাছ পড়ি এবারে লাগছে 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 আহিলে মই চাৰাই লওঁগে নতুন।